নমস্কাৰ বন্ধু বান্ধৱসকল, আমাৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱসকল, আজি আমি আলোচনা কৰিম ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বিষয়ে। বন্ধু বান্ধৱসকল, আমি সকলোৱে জানো যে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদ এটা গুৰুত্বপূৰ্ণ অংগ আৰু ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ কিছুমান স্থায়ী সদস্য ৰাষ্ট্ৰ আছে আৰু কিছুমান অস্থায়ী সদস্য ৰাষ্ট্ৰ আছে। আমি আজি জানিম ৰাষ্ট্ৰসংঘৰ কোনকেইখন ৰাষ্ট্ৰ স্থায়ী সদস্য আৰু অস্থায়ী সদস্যৰ সংখ্যা কিমান। সেয়েহে আহকচোন আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে চেনেলটো যদি প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব। ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ সদস্যৰ সংখ্যা হ'ল 15। ইয়াৰে অস্থায়ী সদস্যৰ সংখ্যা হ'ল 10 আৰু স্থায়ী সদস্যৰ সংখ্যা হ'ল 5। ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য দেশসমূহৰ ভিতৰত আছে বিশ্বৰ সৰ্ববৃহৎ শক্তি আমেৰিকা যুক্তৰাষ্ট্ৰ, লগতে আছে গ্ৰেট ব্ৰিটেইন, ফ্ৰান্স, ৰাছিয়া আৰু চীন। আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, কিবা নহয় কিবা এটা জানিব পাৰিলে। ধন্যবাদ। জয় আই অসম।